বিষয়া তেওঁলোকে ফাইলৰ মাজত আবদ্ধ হৈ থাকে। কৃষি বিষয়াসকলে যেতিয়ালৈকে পথাৰত নানামিব কৃষি ক্ষেত্ৰ উন্নয়ন নহয়, উন্নতি নহ'ব। কাৰণ যিসকল কৃষকক তেওঁলোকক ভালদৰে গাইডেন্স দিয়াৰ খুব প্ৰয়োজন আছে। আৰু আমি আগতে সদায় সেই কৃষি ক্ষেত্ৰলৈ সদায় স্কেম এনেকুৱা ধৰণৰ কথা বিষয় চলি আছিলোঁ। গতিকে আমি ইনফ্ৰাষ্ট্ৰাকচাৰ যেনেধৰণে বনাব লাগিছিল আমি তেনেধৰণে বনাব পৰা নাই। দিছ ইজ এ বিগ চেলেঞ্জ, তাক সকলোৱে কোঅপাৰেশ্যন লাগিব। মই কাৰো বিৰুদ্ধে বা এনেধৰণে ক'ব পাৰোঁ যিটো সত্য হয়। আমি অসম চেম্বাৰ্ছ অফ কমাৰ্চৰ পৰা এই কথাবিলাক আমি সময়ে সময়ে কিন্তু বিভিন্ন ক্ষেত্ৰত মানুহবিলাকক অৱগত কৰাই আহিছিলোঁ। কাৰণ আমি ধন্যবাদ, মই আপোনালৈ পুনৰ আহি মোৰ সৈতে সংযুক্ত হৈছে এই মুহূৰ্তত কৃষিমন্ত্ৰী ডাঙৰীয়া, কৃষিমন্ত্ৰী অতুল বৰা। স্বাগতম জনাইছোঁ আপোনাক অনুষ্ঠানটিলৈ। প্ৰথমে মই সুধিব বিচাৰিছোঁ, আটাইতকৈ ডাঙৰ সমস্যাটো হৈছে যে স্বাস্থ্য, কিন্তু এতিয়া কৃষি খেতিয়কৰ পথাৰত গেলি পচি গৈছে বস্তু, তেওঁলোকে কাক দিব, কি কৰিব, হাহাকাৰ লাগিছে, কি ক'ব? প্ৰথমে আপোনাৰ পৰা নিশ্চয়কৈ সেইসকল কৃষকে আপোনাৰ মুখলৈ চাই আছে কিন্তু। আপুনি ঠিকেই কৈছে যে কৃষিমন্ত্ৰী হিচাপে কৃষকৰ স্বাৰ্থটোৱে মোৰ প্ৰথম আৰু মূল স্বাৰ্থ হোৱা উচিত। কিন্তু সমগ্ৰ দেশৰ লগতে আজি অসমৰ জনসাধাৰণেও শংকাত আতংকত আছিল যে কোভিড বা 19 সংক্ৰমণ হ'ব পাৰে নেকি, আৰু তাৰ কাৰণে কেন্দ্ৰীয় চৰকাৰৰ লগতে ৰাজ্য চৰকাৰো সমানেই কনচাৰ্ণ আছিল। আৰু ৰাজ্য চৰকাৰে যোৱা 31 মাৰ্চলৈকে লকডাউনৰ আহ্বান জনাইছিল। আৰু ইন দি মিন টাইম কেন্দ্ৰীয় চৰকাৰেও আপোনালোকে জানে যে লকডাউন আহ্বান জনাইছিল, আৰু সেইবাবে আমাৰ লকডাউন দীঘলীয়া হ'ল। ইয়াৰ কাৰণে আমি কোনো প্ৰস্তুত নাছিলোঁ, এটা অস্বাভাৱিক পৰিস্থিতি। এনে অস্বাভাৱিক পৰিস্থিতিৰ মুখামুখি হ'ম বুলি দেশবাসীয়ে কেতিয়াও কল্পনা কৰা নাছিল। কিন্তু আমি সকলোৱে এক অস্বাভাৱিক পৰিস্থিতিৰ মুখামুখি হ'লোঁ। আৰু এইটো খেতিৰ বতৰ, আপোনালোকে জানি সুখী হ'ব আৰু ময়ো সুখী হৈছোঁ এইকাৰণেই যে এইবাৰ ৰাজ্যখনত বাম্পাৰ প্ৰডাকশ্যন হৈছিল, পূৰ্বৰ তুলনাত ডাবুলতকৈ বেছি এবাৰ প্ৰডাকশ্যন হৈছিল। কাৰণ যোৱা 4 বছৰত মাননীয় সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ নেতৃত্বত আমাৰ চৰকাৰে যথেষ্টখিনি কৃষি ক্ষেত্ৰখনত কাম কৰিছে। কাৰণ প্ৰতিখন ৰাজহ গাঁৱলৈ একোখনকৈ ট্ৰেক্টৰ দিয়াৰ ব্যৱস্থা চলি আছে। আমি বহু হাজাৰ পাৱাৰ টিলাৰ দিছোঁ, ফাৰ্ম মেকানাইজেশ্যনৰ কাৰণে আমি থ্ৰেচাৰ ৰিপাৰ দিছোঁ, বীজ দিছোঁ, বি কিপিঙৰ কাৰণে আমি সুবিধা কৰি দিছোঁ। এনেকে কেতবোৰ নতুন নতুন আঁচনি আমি কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা আৰু ৰাজ্য চৰকাৰৰ তৰফৰ পৰা আমি গ্ৰহণ কৰি সেইখিনি কাৰ্যকৰী কৰাৰ ব্যৱস্থা কৰিছোঁ। খেতিয়কসকলক আমি পাৰ্যমানে ছাপৰ্ট দিয়াৰ কাৰণে এইবাৰ প্ৰডাকশ্যন হৈছিল। এতিয়া যিবিলাক জিলাত প্ৰডাকশ্যন হৈছিল মই দেখিছোঁ, মই অত্যন্ত দুখ পাইছোঁ। মই নিজেও যোৱা দিনকেইটাত ৰাজ্যখনৰ ইমূৰৰ পৰা সিমূৰলৈ ঘূৰি মই ফাৰ্মাৰ্ছৰ লগত মত বিনিময় কৰিছোঁ, জিলা প্ৰশাসনৰ লগত। ঠিক তেনেকৈ তদ্ৰূপ আমাৰ কৃষি বিভাগৰ, এনিমেল হাজবেণ্ডেৰী বিভাগৰ বিষয়াসকলৰ লগত, কৰ্মচাৰীসকলৰ লগত আমি আলাপ আলোচনা কৰিছোঁ যে কৃষকে বৰ্তমান সময়ত যি সমস্যাৰ সন্মুখীন হৈছে এই সমস্যা আমি কেনেকৈ মোকাবিলা কৰিব পাৰোঁ। কিন্তু মূল বিষয় হৈছে, মই মাজতে আপোনাক অকণমান ৰখাইছোঁ, এগৰাকী কলাৰ আছে, তেখেত এগৰাকী খেতিয়ক, তেখেতে আপোনালৈ এটা প্ৰশ্ন সম্ভৱতঃ প্ৰশ্ন কৰিছে। স্বাগতম জনাইছোঁ কলাৰগৰাকীক, মই প্ৰশ্নটো কৰিবলৈ অনুৰোধ কৰিছোঁ, আৰু ক'ৰ পৰা কৈছে সেইটো ক'ব। হেল্ল' হয়, ক'ৰ পৰা ক'লে আপুনি? মই হুজাইৰ পৰা কৈ আছো। হয়, প্ৰশ্নটো কৰিব আপুনি। মই প্ৰশ্নটো, মোৰ কথাটো হৈছে এইটো যে আজি অসমৰ স্বাস্থ্য বিভাগে যিটো আমাৰ যিটো আপোনাৰ যিটো কৰোণা ভাইৰাছ যিটো হৈছে সেইটো হঠাৎ হৈছে, ঠিকে আছে, স্বাস্থ্য বিভাগে যিটো তৎপৰতাত যিখিনি কাম কৰিছে, আজি কোৱাৰেণ্টাইন কৰাৰ কাৰণে মানুহ থবলৈ জাগা নাই, জাগা ব্যৱস্থা কৰিছে, আজি ট্ৰেইনৰ ডাবাবিলাক আপোনাৰ আইচলেট কৰিছে, এই যিটো দূৰদৰ্শিতাৰ সৈতে যিটো কাম কৰিছে, ঠিক আপোনাৰ কৃষি মন্ত্ৰী এইটো কৰিব নোৱাৰিলে কিয়? এই তৎপৰতা তেখেতৰ এই দূৰদৰ্শিতাটো নাই কিয়? মই আৰু এটা কথা মই মন্ত্ৰী ডাঙৰীয়াক ক'ব বিচাৰিছো যে হয়, আমি মন্ত্ৰী ডাঙৰীয়া দেখিছো ৰাজ্যখনৰ ইমূৰৰ পৰা সিমূৰলৈ ঘূৰিছে, কিন্তু তেখেতৰ যিসকল বিষয়া, সেই বিষয়াসকল, মই এই অকল কৰোণা ভাইৰাছ অহা বুলিয়ে কোৱা নাই, কিন্তু দৰাচলতে তেখেতৰ বিষয়াসকলে মেক্সিমাম সময় কিন্তু ফাইলৰ মাজতে আবদ্ধ হৈ থকা আমি দেখিবলৈ পাওঁ। পথাৰত যোৱা কিন্তু দেখিবলৈ খুব কম হৈ পাৰে, তেওঁ হয়তো কিমান সকলো বস্তু চোৱা সম্ভৱ নহয়, কিন্তু এই কথাটোত তেখেতৰ আচলতে অকণমান কাৰা নিৰ্দেশ আৰু ইনষ্ট্ৰাকশ্যন থকাটো দৰকাৰ বুলি আমি অসম চেম্বাৰ্ছ অফ কমাৰ্চৰ তৰফৰ পৰা অনুভৱ কৰোঁ। কি কয়? হয় হয়, মই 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 আগৰ আগৰ যিখিনি আলোচনা আছিল মই এইখিনি নুশুনিলোঁ। চাওক,
দেশৰ প্ৰধানমন্ত্ৰীয়ে সকলো বাদ দি দেশবাসীক আহ্বান জনাইছিল যে লকডাউনত বাহিৰলৈ নুৰাব, নিৰাপদে থাকক, ঘৰৰ ভিতৰতে থাকক, এয়া আছিল আহ্বান। আজি অসমৰ কোনো মানুহে বা স্বাস্থ্য বিভাগেও দেশৰ স্বাস্থ্য বিভাগেও কল্পনা কৰা নাছিল যে কৰোণা ভাইৰাছৰ কাৰণে ICU বনাব লাগিব বা নতুন হস্পিটেল সৃষ্টি কৰিব লাগিব। কিন্তু মূল লক্ষ্যই হৈছে সেই সময়ছোৱাত কৰোণা ভাইৰাছ সংক্ৰমণ প্ৰতিৰোধ কৰা। তেতিয়া খাদ্য শস্য বা অন্যান্য গোটেই বিষয়বোৰ একেবাৰে সেইকেইটা দিনত অপ্ৰাসংগিক হৈ পৰিল। আৰু আমি পাৰ্যমানে চেষ্টা কৰিছিলোঁ, তাৰ মাজতে আপোনালোকে জানে যে খেতিয়কৰ আমি যিবিলাক বয় বস্তু লোকচান হৈছে আমি কনজামশ্যনৰ কাৰণে কিবা ব্যৱস্থা কৰিব পাৰোঁ নেকি। এতিয়া কনজামশ্যন ইয়াত হ'ব কেনেকৈ, কাৰণ বয় বস্তু এখন জিলাৰ উৎপাদিত খাদ্য সামগ্ৰী অন্য এখন জিলাই গ্ৰহণ কৰিবলৈ অপাৰগতা প্ৰকাশ কৰিছে। কাৰণ ইলেক্ট্ৰনিক মিডিয়াত, ছ'চিয়েল মিডিয়াত এনেকুৱা ধৰণে প্ৰচাৰ হ'ল যে শাক পাচলিৰ জৰিয়তে, ফল মূলৰ জৰিয়তে ভাইৰাছ সংক্ৰমণ হ'ব পাৰে, যাৰ ফলত এখন জিলাৰ আজি ফুকন ডাঙৰীয়া ডিব্ৰুগড়ৰ বিধায়ক, তেখেতে আচলতে এই সন্দৰ্ভত আগভাগ লৈছে বা তেখেতে হকা বাধা দিছে। গীতাশ্ৰী, হয় হয়, গতিকে এনেকুৱা অৱস্থাততো বস্তুবিলাক অকল মই খালেহে হ'ব বা কৃষি বিষয়া কৰ্মচাৰীখিনিয়ে খালেহে হ'ব, অন্যটো কোনো ৰাস্তা নাই। কাৰণ অন্য জিলালৈ বস্তু যদি পঠিওৱা যায়, বস্তু নলয় আৰু ইণ্টাৰষ্টেট যিটো আমাৰ ইয়াৰ পৰা নিয়া মেলাৰ ব্যৱস্থা আছিল, 125 কোটিমান টকাৰ আমি শাক পাচলি ফল মূল বাহিৰৰ ৰাজ্যলৈ পঠাওঁ, বাহিৰৰ ৰাজ্যৰ লগত যোগাযোগ ব্যাহত, তেওঁলোকে একচেপ্ট কৰিব নোখোজে। গতিকে এতিয়া পৰিৱৰ্তিত পৰিস্থিতিত যেতিয়া